যদি কোৱা হয় যে মই কেৱল NHB কৰিছোঁ, সেয়া আচলতে মোৰ কামৰ 1/4 নহয়, ইয়াতকৈ কম। মই যি কাম কৰিছিলোঁ সেয়া হৈছিলে আমি এনভাইৰনমেণ্টৰ বিষয়ে, জন বিস্ফোৰণৰ বিষয়ে, পৃথিৱীখনৰ প্ৰতি মানুহৰ কি দায়িত্ব, পৃথিৱীখনক কেনেকৈ আমি জীয়াই ৰাখিব পাৰিম, এই সকলো কথা সামৰি আমি মানুহৰ মাজলৈকে লৈ গৈছিলোঁ। ইয়াৰ উপৰিও জনসংখ্যা নিয়ন্ত্ৰণে যে পৃথিৱীখনক সুন্দৰ কৰি তুলিব, আমাৰ পৃথিৱীখনৰ এনভাইৰনমেণ্ট বা পৰিৱেশ ৰক্ষণাবেক্ষণ দিব, সেয়াও মানুহক আমি জনাইছিলোঁ। ইয়াৰ উপৰিও আমাৰ কোৰাণ হাদিছেই হওক বা আমাৰ অন্য ধৰ্মৰ ধৰ্মগ্ৰন্থত পৃথিৱীৰ প্ৰতি যি দায়িত্ব, সেই সম্পৰ্কে মানুহক মই জনাইছিলোঁ। বিশেষকৈ মই এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ, আমাৰ প্ৰফেটে কৈছিলে, দি আৰ্থ হেজ বিন ক্ৰিয়েটেড বাই আল্লাহ এজ মছজিদ ফৰ মি এণ্ড প্লেচ ফৰ পিউৰিফিকেশ্যন। ইয়াৰ অৰ্থ হ'ল যে ৰাসূলুল্লাহ শৰ্মা কৈছিলে যে এই পৃথিৱীখনেই মোৰ কাৰণে মছজিদ হয়, আৰু এই পবিত্ৰ ঘৰখনক ৰক্ষণাবেক্ষণ দিয়াটো আমাৰ দায়িত্ব। যি মুছলিম মানুহে এই পৃথিৱীখনক ভাল নাপায়, এইখনক প্ৰটেকশ্যন দিবৰ কাৰণে ওলাই নাহে বা এইখনক ধ্বংস কৰে, তেওঁ প্ৰকৃত মুছলমান হ'ব নোৱাৰে। ইয়াৰ উপৰি ৰাসূলুল্লাহ শৰ্মা কৈছিলে যে আৰ্থ ইজ গ্ৰীণ এণ্ড বিউটিফুল, ইউ আৰ এপইণ্টেড গাৰ্জেন অভাৰ ইট। অৰ্থাৎ তেখেতে কৈছিল পৃথিৱীখন সেউজীয়া আৰু অতি সুন্দৰ। আমি জানো যে মৰুভূমিত ৰাসূলুল্লাহ শৰ্মাৰ জন্ম হৈছিলে আৰু সেই মৰুভূমি কিমান সেউজীয়া গছ গছনি আছিলে, কিন্তু তেওঁ সেউজীয়াৰ মহত্বৰ কথা বুজি পাইছিলে আৰু সেইকাৰণে মানুহক কৈছিল যে পৃথিৱীখন সুন্দৰ এইকাৰণে সুন্দৰ যে সেউজীয়া ৰং আছে, গছ গছনি আছে, আৰু সেই গছ গছনি ৰক্ষণাবেক্ষণ কৰাটো আমাৰ দায়িত্ব। আৰু সেয়ে তেওঁ কৈছিল তুমি পৃথিৱীৰ প্ৰপাইটৰ নহয়, তুমি মালিক নহয়, তুমি এইডোখৰ তদাৰকাৰী। কিন্তু দুৰ্ভাগ্যবশতঃ আমি মানুহবোৰে আমি সেই কথাবোৰ বুজি নাপাওঁ।